Headlines आग बढ़ाई Royal Global University पढ़िब अखम बाढ़िब अखम उदालगुरीर माजबात धर्षण कांडर मूल अभियुक्तक एनकाउंटर आरक्षीर गुली भरीत गुली लागी आहत धर्षण कांडर अभियुक्त हाफिजुल आली आरक्षीर जिम्मार पर निशा पलायनर चेष्टा करोते आरक्षीर एनकाउंटर गुरुतरभावे आहत हाफिजुलक तेजपुर मेडिकल कलेज हस्पिटालत भर्ती পুনৰবাৰ লোকসভাৰ অধ্যক্ষ হোৱাৰ পথত ওম বিৰলাকে পুনৰবাৰ অধ্যক্ষ মনোনীত কৰি এনডিএৰ কুচকাৱাজ সদনত ওম বিৰলাৰ প্ৰতি ইণ্ডি এলায়েন্সৰ সমৰ্থন বিচাৰি বিৰোধী নেতাৰ কাষ চাপিছে কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গুৱাহাটীৰ বশিষ্ঠ তিনি আৰক্ষী উপ পৰিদৰ্শকৰ গুণ্ডাগিৰি সুৰাপান কৰি সামান্য কথাতে হাত ভৰি ভাঙিলে কেইবাজনো লোকৰ মহিলাৰ গাটো দিলে বশিষ্ঠ থানাৰ তিনিগৰাকী উপ আৰক্ষী পৰিদৰ্শকে হাত নিউজ এইটিনৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ নারী সর্বকারী কবলত গুয়াহাটির কিশোরী গুয়াহাটির নুনমাটি অঞ্চলের তিনগাকী কয় কিশোরী ছাত্রী শিলিগুড়ি থাকার সন্দেহ গুয়াহাটির রেল যোগে কলকাতাল গৈছিল ছাত্রী তিনগাকী শিলিগুড়ি আরক্ষীর সঙ্গে যোগাযোগ আরক্ষী ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যানের ডিব্রুগড়ের দধিয়াত ভয়ঙ্কর বান বিগত এটা সপ্তাহে এবুকি পর্যন্ত পানি দিন অতিবাহিত করেছে বৃহত্তর অঞ্চলটির বাসিন্দায় জলপ্রলয়ের মাজতে খাদ্য বিশুদ্ধ খোয়া পানির ভয়ঙ্কর নাটনি টুলুঙা নাওখনে একমাত্র সারথি বানাক্রান্ত রাজ্যের ক্রিকেট ইতিহাসের 78 বছরীয়া প্রতীক্ষার অন্ত পেলায় টিম ইন্ডিয়াত রিয়ান পরাগ জিম্বাবুয়ে ট্যুরার ভারতীয় স্কোয়াডর তালিকাত সন্তান রিয়ান মেনিনব্লুর জার্সি পরিধান করা তথা উত্তর পূবর প্রথমগী ক্রিকেটার রূপে রিয়ানর অভিলেখ সোশ্যাল মিডিয়া যোগে রিয়ানক অভিনন্দন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মুখ্যমন্ত্রীর নির্দেশত মাজবাটত উপস্থিত হয়ে জঘন্য দলবদ্ধ ধর্ষণ কাণ্ডের বুজ ললে মন্ত্রী জয়ন্ত মল্ল বরুয়ায় মাজবাট কাণ্ডর বিচার ফাস্ট ট্রেক আদালতত হব বলে আশ্বাস মন্ত্রীগীর কিশোরীর দলবদ্ধ ধর্ষণ কাণ্ডর পাঁচ নরপিশাচক গ্রেপ্তার করেছে আরক্ষীয়ে উত্তেজিত রাইজে জ্বলাই দিছিল মূল অভিযুক্তর ঘর টি টুয়েন্টি বিশ্বকাপত ক্রমাগত জয়ের ভারতের সেমি ফাইনালত প্রবেশ তিনখন লিগ ম্যাচর বিজয়ের ছয় পয়েন্ট লাভ করে গ্রুপ এর শীর্ষ টিম ইন্ডিয়া সোমবারে অস্ট্রেলিয়ার বিরুদ্ধে ভারতের চব্বিশ রানত জয়লাভ রোহিত শর্মার অধিনায়ক উচিত বিশ্ব বিরানব্বই রানের ইনিংস টি টুয়েন্টি বিশ্বকাপত আফগানিস্তানের অভিলেখ প্রথমবারের আই সি সি টুর্নামেন্টের সেমি ফাইনালত প্রবেশ আফগানিস্তানের বাংলাদেশত আট রানত পরাস্ত করে সুপার এইটর গ্রুপ এ দ্বিতীয় স্থানলৈ উন্নীত হল আফগানিস্তান আফগানিস্তানের জয়ে সুরমার করলে অস্ট্রেলিয়ার বিশ্ব জয়ের শপত মহা অম্বুবাসীর চতুর্থটো দিন আজি নিশা ন বাজি সাত মিনিটত অম্বুবাসীর নিবৃত্তি কাইলৈ পুৱা খোল খাব মন্দিরের মূল দ্বার কাইলৈ পুৱতি নিশাৰে পৰা কামাখ্যার দ্বারত ভিড় করব অজস্র ভক্তই মা কামাখ্যার আশীষ বিচারি পুৱাৰে পৰা নিশালৈকে বৈছে দেশী বিদেশী ভক্তর হেডলাইন্স আগবাইছে রয়্যাল গ্লোবাল ইউনিভার্সিটি পড়িব অসম বাড়িব অসম নমস্কার আর স্বাগতম আপনি চাই আছে গাঁও শহর জেলার খবর মানে গীতাশ্রী আর এই মুহূর্তে ব্রেকিং নিউজ মহানগরীত একটা ঘটনা একটা চাঞ্চল্যকর হত্যাকাণ্ড আর গুয়াহাটি মহানগরীর কাহিলিপাড়াত এই চাঞ্চল্যকর হত্যাকাণ্ড দুটি সন্তানের মাতৃয়ে হত্যা করেছে স্বামীক অবৈধ প্রেমর বাবে স্বামীক হত্যা করার অভিযোগ সিআরপিএফ জওয়ান দিতুমণি হালৈক হত্যা করার অভিযোগ পরিয়ালর মণিপুরের 175 সিআরপিএফ বেটালিয়নত কর্মরত আছিল দিতুমণি বিয়ার পিছরে পৰা পত্নীর স্বামীর মাজত হাই কাজিয়া হয়ে আহিছিল সিআরপিএফ জওয়ান দিতুমণির ঘর নলবাড়ির টিহুত হত্যাকারী পত্নীর ঘর হয়েছে হর্থেবাড়ীত গুয়াহাটির কাহিলিপাড়ার আদর্শপুর পথত ভাড়াঘরত সংঘটিত হয়েছে হত্যাকাণ্ড অত্যন্ত শিহরণকারী ঘটনা মহানগরীর কাহিলিপাড়াত এই চাঞ্চল্যকর হত্যাকাণ্ড দুটি সন্তানের মাতৃয়ে হত্যা করেছে স্বামীক অবৈধ প্রেমর করুণ পরিণতি অবৈধ প্রেমর বাবে স্বামীক হত্যা করার অভিযোগ সিআরপিএফ জওয়ানক দিতুমণি হালৈক হত্যা করার অভিযোগ পরিয়ালে আনিছে মণিপুরের 175 সিআরপিএফ বেটালিয়নত কর্মরত আছিল দিতুমণি বিয়ার পিছরে পৰা পত্নী আর স্বামীর মাজত হাই কাজিয়া আছিল সিআরপিএফ জওয়ান দিতুমণির ঘর হয়েছে নলবাড়ির টিহুত আর হত্যাকারী পত্নীর বিরুদ্ধে যেহেতু হত্যার অভিযোগ পত্নীর ঘর হয়েছে হর্থেবাড়ীত গুয়াহাটির কাহিলিপাড়ার আদর্শপুর পথর একটা ভাড়াঘর সংঘটিত হয়েছে এই শিহরণকারী হত্যাকাণ্ড আর এই মুহূর্তে পোনে পোনে আমি গোটেই ঘটনার সবিশেষ জানিম সংযুক্ত হয়েছে আমার সাংবাদিক প্রিয়ব্রত গগৈর সঙ্গে প্রিয়ব্রত যেহেতু এই গোটেই চাঞ্চল্যকর ঘটনা কি হয়েছিল
হয় গীতাশ্রী সাহ, কালির দিনটে আসলে একমান বাজাতে সংঘটিত হওয়া একটা চাঞ্চল্যকর ঘটনা। গুয়াহাটি মহানগরীর কাহিলিপাড়া যে আদর্শপুর আছে, আদর্শপুরও এই ভাড়াঘরতে আসলে যা কালি দুপুরিয়া ভাগতে একটা ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে আর মানে দেখাবলে যত্ন করম। আসলে এই ঘরটোতে যা কালির দিনটে প্রায় 11 বজাতে প্রায় 1 বজাতে এনে ধরনের একটা চাঞ্চল্যকর ঘটনা আসলে ঘটনা সংঘটিত হয়েছে। আর তারপরে আজি দিনটি দেখবল পাওয়া গেছে যুদ্ধ ভগদত্তপুর আরক্ষী আরক্ষীসমূহ বর্তমান আহি ইয়াতে উপস্থিত হয়েছে আর যুদ্ধ তদন্ত আছে, তদন্ত প্রক্রিয়া ইতিমধ্যে আরম্ভ করেছে বলে জানিবলে পৰা গৈছে। আর কালির দিনটিতে আসলে দিতুমণি হালৈ এজন CRPF জওয়ান হয়, তেওঁ কর্মসূত্রে বাহিরত থাকে আর দুজন সন্তান আছে। সন্তান দুজনের ডাঙরজন সন্তান আসলে মুকবধির হয় আর এই ডাঙরজন সন্তানক পড়াবলে আসলে ইয়াতে দীর্ঘদিন থাকে, প্রায় 6-7 বছর ইয়াতে থাকি আছে বলে জানিব পৰা গৈছে। আর কালির দিনটি আসলে কোনো খবর নিদিয়াক ঘপক দিতুমণি হালৈ ঘর উলাইছিল আর তারপরে এনে ধরনের একটা ঘটনা সংঘটিত হয়েছে বলে জানিব পৰা গৈছে। আমি পোনে পোনে স্থানীয় যিসব প্রত্যক্ষদর্শী আছে আমি তেওঁলোকৰ জানিবলৈ চেষ্টা করি। আপনার হয়তো ওচরে হয় যা কালির দিনটি কি দেখিছিল? আসলে আমি দুপুরিয়া ভাত পানি খাই ভিতর আসিলো, মানে গিরিয়েকজন আহিছিলে, আহি পেলাই চিঁয়র বাখর করেছে, মোর ঘরত মানুহ এজন সোমাই আছে এনে কৈছে বিছনার তলত, আপনাদের চাক আহিছুন এনে কলে। আমি বলো কি হাল্লা হয়েছে, উলাই আহিলো, দেখিলো তাৰপিছত তিনটারে ইয়াতে যোনজন মানুষ ধরেছিল ভিতর সেইজন মানুষ আর হাজবেন্ড আকো ঘৈণীয়েক তিনটারে মানে জোতা পোতা লাগিছে বারান্দাত। আমি সবে চাই আছো, আমি ভাবিছো কি হয়েছে কি হওয়া নাই। তারপর ধরে পেলায় তিনটারে যেতে জোতা পোতা লাগিছে মানুষজনক ভিতর মাতি আছে হাজবেন্ডজনক, দুটাই কে আছে ভিতর বলক ভিতর বলক, কে মই ভিতর না যাও, কি কথা আছে বাহিরতে কোয়া হেনে কে, কে নাই ভিতর কম হেনে কে হাজবেন্ডে কে মই না যাও না যাও এনে কে। জোর জবরস্তি মানে কি কারণ জানো ঘৈণীয়েকে গ্রিলত ধরে আসলে, তো ঘৈণীয়েকর ফালর হাতখন এরা খালে, এরা খাই পেলায় দুটাই ভিতর টান মানে মানুষজনে ধরেছে যোনজনক ধরি মানে পরগিয়া প্রেম, তো মানুষজনে কি করেছে ধরে পেলায় ঘৈণীয়েকে মানে গিরিয়েক ডিঙিট ধরে পেলায় সুমাই দিছে। দেখো বাচ্চা দুটা বাহিরত আসলে, বাচ্চা দুটাক সুমাই দিছে। 10 মিনিটমান পিছত এটা আমি কান্দন এটা শুনিছো বাচ্চার কান্দন, ভাবিছো কিবা হল আর হেনে কই পেলায় আর গোটে সবে ভিতরে ভিতরে সুমাই থাকিল। তারপর তার একো নাই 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 শব্দ নাই। আবেলি দেখাতে বাচ্চা দুটাক লো টিউশন গেছে, ডাস্টবিন পেলাব গেছে, কাপড় কানি ধুইছে, গা পা ধুই পেলায় এফালে এফালে ঘুরা ফুরা করে আছে। আর ইমান এটা ভাবা নাই আমি, রাতে সবে খাই বই সবে শুই গেছো, রাতেপা মানে ইটোর মুখে সিটোর মুখে শুনেছো আর মানে হাজবেন্ডজন ঢুকাই আছে। কিমান দিনের পর ইয়াত থাকিছিল? ইয়াতে 6-7 বছর হল। তেওঁলোকৰ ডাঙৰজন সন্তান মুকবধি হয়তো, যার বাবে তেওঁলোকে ইয়াতে থাকি, ইয়ার আগতে যিজন পরকীয়া প্রেম বলে ইতিমধ্যে কোয়া হয়েছে তেওঁ কিমান দিনের পর ইয়ালে অহা যাওয়া করা হয়েছে বা আপনাদের দেখা পাইছিল? আমি দেখা নাই, কিন্তু যেতে গাঁর মানুষ কেজন আহিছে আমাক সুধিছে মানুষজন দেখিছে নাকি, মানে আমি দেখা নাই, কে কি হয়েছিল, মানে এনেকে এনেকে মানুষ এজন আহিছিল। তেখেত সকলে কৈছে গাঁরে বোলে লড়া হয় এইজন, মানে আগর পরা বোলে লেনদেন চলি আছে সবে জানে। মানে দিতুমণি হলে হালৈ আর তেওঁ পত্নীর মাজত পূর্বতেও কাজিয়া হয়? মাঝে মাঝে কাজিয়া হয়, এটা গিরে ঘৈণীয়েকর কাজিয়া আমি আর কি সুমাম, মাঝে মাঝে শুনি পাও। তেখেত মানে তেনেকে নাহে, কেতিয়াবা ছুটিত আহে এদিন বা দুদিনের কারণে, তেতিয়া দুটারে কাজিয়া লাগে, কাজিয়া লাগে। তেওঁলোকৰ সন্তান দুজন কোথায়? এটা সন্তান দুজন আমি শুনামতে মানে ভগদত্তপুর থানার হেৰি নিছে, থানায় লৈ গৈছে। ডাঙরজনে মানে গোটেইখিনি দেখিছে কেনেকে মারিছে কি করেছে, সি মানে ইঙ্গিত দেখাই দিছে গামোচাই দি এনেকে চেপি পেলাই মানে মারিছে বলে, হাতখন টানি নিছে সি যেতিয়া মানে ইঙ্গিতত কলে আর দেউতাকর কথাটো কই দিম বলে তাক মানে ইয়াত মারিছে। আমি ইয়াতে সুধিলো কি হল, তেতিয়া সি মানে এনেকে দেখাই দিছে আর ইঙ্গিতত মাকে মারিছে মানে ইয়াতে দেউতার কথাটো কম বলে কওতে, মানে এইবিলাক তার কোলা পড়ি আছে। আর যা নিশা এম্বুলেন্সত নিয়া কিবা একটা কথা আছে যে মানে তালু পিছফালে এজন তালুকদার খুড়া বলে মানুষ এজন থাকে, খুড়াজনক মানে মাতিব গেছে আর এজন মেধি খুড়া বলে এটা নাই বারু, খুড়াজন খুড়াক মাতিব গেছে, কৈছে মোর মানুষজনের কিবা প্রেসার উঠিছে নাকি মাত বোল নাই, আহকসুন এম্বুলেন্স মাতিম আপনাদের অকমান ধরে দিব। তারপর খুড়া মানে রাতে যে এখানে নাহিলে খুড়া, তারপর তালুকদার খুড়াক মানে আমার মালিক খুলাই ফোন করলে, কৈছে যাচুন কিবা এটা হয়েছে বলে তালুকদার খুড়া আহিলে, আহি পেলে তালুকদার খুড়াক কৈছে মোর মানুষজনের প্রেসার হয়েছে, প্রেসার উঠিছে নাকি মাত বোল নাই, শুই আছে ইমান মাতিছো, আপনি আহকসুন 108 মাতিছো। খুড়া আহিলে, আহি পেলে মানে মানুষজনক লারি চালে, এই নাকটু চার লগে গম পালে আর ঢুকাইছে বলে, যেতিয়া মানুষজনক বগরাই দিছে এনেকে বলে তলমু হয়ে পেলে শুই আছে, তলমু হয়েছে যেতিয়া সিধা করে দিলে মানুষ একদম থরঙা লাগি গেছে, মানে একদম হাত ভরি ঠান্ডা হয়ে গেছে, কেতিয়াবা ঢুকাইছে বলে কইছে আর খুড়াই। যেতিয়া নিশা এম্বুলেন্স নিবলৈ সাজু হয়েছিল তেতিয়া যিজন পরকীয়া প্রেমৰ পরকীয়া প্রেম যিজনৰ লগত আছিল তেওঁ আছিল নে নাই? তেওঁ দেখা নাই বোলে, তেওঁ নাই, খালি এজন মানে হাজবেন্ডৰ মাহীয়েকৰ নে জেঠাকৰ ল'ৰা এজনক খানাপাৰাত থাকে, তাক ফোন কৰি মাতিছিলে, কৈছে দাদাৰ তাক আকৌ কৈছে মদ খাই পেলাই কিবা এটা হৈছে তুমি আহাচোন,
সি দৌড়া দৌড়িকে আহি পেলাই ওৱান জেডতো উঠাব নিলে নিওতে সিও মানে তেতিয়া গম পাইছে একদম মানুহটো থৰঙা লাগি গৈছে সি তেতিয়া গাঁৱৰ মানুহ মানে ঘৰত ফোন কৰিছে আৰু চবকে এনেকুৱা এনেকুৱা হৈছে দাদাৰ মকমাৰ সন্দেহ হৈছে কিবা হৈছে সেনেকৈ পেলাই চব আহি পেলাই ৰাতিপুৱা গোটেইখিনি মানুহ আহিছে ইয়াতে আকৌ লাষ্টটো নিওঁতে আমি শুনামতে আৰু ৰাতিতো এতিয়া উঠা নাই আমি ৰাতি শুনামতে তাই লগৰ এজনীক মাতিছে তাই বোলে লগৰ এজনী ইয়াত থাকে তাইক মাতিছে তাই তাই এটা ছাইডত ধৰিছে হাজবেণ্ডৰ লাষ্টটো আকৌ ওৱান জিৰ' মানুহ দুজনে ধৰিছে মানে সেই মাইকী মানুহ দুজন আৰু মতা মানুহ দুজনে ধৰি লৈ গৈছে বিল্ডিঙৰ পৰা হয় এনেদৰে গোটেই ঘটনাটো আচলতে নাটকীয় ৰূপ দিবৰ বাবে তেওঁলোকে নিশা জি এম চি এছলৈ লৈ যাবলৈ চেষ্টা কৰিছিল আৰু স্বত্বাধিকাৰী আছে আমি আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম তেওঁলোক কিমান দিন ধৰি আপোনাৰ এই ভাড়াঘৰটোত বাস কৰি আছে ছবছৰমান হৈছে থকা পূৰ্বতে কাজিয়া হোৱা ঘটনা আপুনি অৱগত হৈছিল নেকি নাই নাই মই নাজানো মোক ৰাতি দুটা বজাত মানে মাকে ফোন কৰিছে যে মোৰ ল'ৰাটো এনেকৈ মাৰিছে বোৱাৰীয়ে কি হৈছে ছাৰ মই এই কেম্পাছত তাৰ মানে নম্বৰ নাই মাকৰ লগত যেতিয়া নম্বৰ নাই কাৰণে মোক ফোন কৰিলে মালিক হিচাপে তেতিয়া মানে মই ইয়াতে বহুতক ফোন কৰিলোঁ পিছত কেইটামানে ৰিচিভ কৰিলে তাৰপিছত হেৰি কৰিলে তাৰপিছত আমাৰ যে পুলিচত চাকৰি কৰিলে মানে সি তাক ফোন কৰিলে সি আহি চালে চাই কৈছে যে হয় মানুহটো মৰি আছে বুলি কৈছে তেওঁলোক পূৰ্বতে মানে ইয়াতে যিজন ল'ৰা আহি থাকে বুলি কৈছিল পৰকীয়া প্ৰেমৰ তেওঁ আপুনি গম পাই নাই নাপাওঁ গম নাপাওঁ তেওঁ আচল ঘৰ ক'ত আছিল দিতমণি দাস হালৈহেঁতৰ এনেই টিহু ন পাছলা তেনে টিহু পাছলা আৰু পূৰ্বতে কোনো ধৰণৰ আপুনি গম পোৱা নাছিল নাই নাই এনেই কিছু পিছত এনেই আজি দুমাহমানৰ পৰা গম পাইছোঁ ভাড়া দিয়াত কিবা গণ্ডগোল লাগি আছে সিহঁতৰ মানে ই কয় সি দিব সি কয় সি দিব তেনেকৈ মানে ভাড়া হৈ হেৰি কৰিব লাগি আছিল তেনেকৈ ইতিমধ্যে আমি জনাইছোঁ যে কিছুদিনৰ পৰা আচলতে তেওঁলোকৰ মাজত থৈয়া নথৈয়া লাগি আছিল কোনো ঘৰুৱা কণ্ডল ইতিমধ্যে চলি আছিল আৰু যাৰ বাবে অৱশেষত পৰকীয়া প্ৰেমৰ বাবে এনেধৰণৰ এটা জঘন্য ঘটনা সংঘটিত হ'ল আৰু সমগ্ৰ ঘটনাটো নাটকীয় ডাঙৰ কথা যি কথা ওচৰ চুবুৰীয়া বা তাত থকা লোকে কৈছে যে ঘটনা গাপ দিবলৈ চেষ্টা কৰিছিলে কাৰোবাক তাত উচ্চ ৰক্তচাপ হোৱা বুলি কৈছিলে কাৰোবাক আন কিবা এটা কৈছিলে মুঠৰ ওপৰত এই মুহূৰ্তত হত্যাকাণ্ড পোহৰলৈ আহিছে আমি বিদায় লৈছোঁ আপোনাৰ পৰা প্ৰিয়ব্ৰত ধন্যবাদ শিৱসাগৰৰ দিশমুখত গড়ৰ আতংক দিশমুখৰ ৰামখাপীঠ দেৱালয় ইফালে তেলিয়াডুঙা জনাঞ্চলত পুৱাই দেখা গৈছিল গড় পথাৰলৈ যোৱা খেতিয়কলৈ চোঁচা লৈছিল গড়টোৱে গড়ৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিল গাঁওবাসী ইপিনে গড়টো জনাঞ্চলৰ পৰা সুৰক্ষিত স্থানলৈ খেদি পঠিওৱাৰ বাবে শূন্যলৈ গুলী চালনা কৰিছে বনকৰ্মীয়ে যথেষ্ট তাত চিঞৰ বাখৰ শুনা গৈছে এই গোটেই ভিডিঅ'টোত কিয়নো তাত গড় এটা ওলাইছিলে আৰু পুৱা খেতিয়কলৈ চোঁচাও লৈছিলে ঘটনাস্থলীত বনকৰ্মী উপস্থিত আছে আমি এই মুহূৰ্তত আন এটা আপোনালোকক এনিমেটেড এটা আপোনালোকক ভিডিঅ' দেখুৱাইছোঁ কেনেকৈ আচলতে সেই অঞ্চলটোলৈ সোমাই আহিছিলে হয়তো দীঘলীয়া যাত্ৰা কৰিছে এই গড়টোৱে সম্ভৱতঃ এই গড়টো যিহেতু শিৱসাগৰত এই গড়টো পাইছেগৈ শিৱসাগৰত আচলতে গড়টো ক'ৰ পৰা আহিল শিৱসাগৰৰ দিশমুখত গড়ৰ আতংক কাষৰীয়া কোনো বনাঞ্চলৰ পৰা ওলাই অহা বুলি বা কাজিৰঙাৰ হস্ত সংযোজন তেনেকুৱা অঞ্চলৰ পৰা গৈ গৈ বনাঞ্চলে সেই গড়টো গৈ আচলতে অনুমান কৰা ধৰণে যে দিশমুখৰ সেই ৰামখাপীঠ দেৱালয় তেলিয়াডুঙা অঞ্চল পাইছিলগৈ জনাঞ্চল যিহেতু তাত যথেষ্ট বসতি আছে বা পথাৰ আছে খেতিপথাৰ আছে সেই পথাৰলৈ যোৱা খেতিয়কলৈ চোঁচা লৈছিলে গড়টোৱে আৰু এই গড়টোৱে চোঁচা লোৱাৰ পিছত যিহেতু আতংকৰ সৃষ্টি হৈছিল গাঁওবাসীয়ে ভয় খাইছে খেদি পঠিওৱাৰ বাবে শূন্যলৈ গুলীচালনা কৰিছিলে বনকৰ্মীয়ে সবিস্তাৰে আগবঢ়াব এক প্ৰতিবেদন আমাৰ শিৱসাগৰ সাংবাদিক প্ৰদীপ গগৈ মই দেখুৱাইছোঁ ইয়াত এই যি বিশাল পথাৰ আছে পথাৰখন পাৰ হৈ আছে এখন ইয়াত পিটনি আছে ডাঠ পিটনি আছে হাবি আছে আৰু তাত আচলতে বন গড়টোৱে অৱস্থান কৰি থকা বুলি সন্দেহ কৰা হৈছে আৰু মই দেখুৱাইছোঁ তেওঁলোকে যাৱতীয় সা সৰঞ্জাম লৈ এয়া দেখুৱাইছোঁ ট্ৰেক্টৰ লৈ তেওঁলোকে ইয়াত অভিযান চলাইছে পথাৰৰ মাজলৈ হাবিৰ মাজলৈ ট্ৰেক্টৰ লৈ গৈছে আৰু তাৰ উপৰিও এয়া মই দেখুৱাইছোঁ তেওঁলোকে হাতত বন্দুক ইতিমধ্যে দুই যায় গুলিও চলাইছিলে যাতে গড়টো খেদি পঠিয়াবলৈ সক্ষম হয় মোৰ কাষত বৰ্তমান শিৱসাগৰ আঞ্চলিক বন বিষয়া আছে তেওঁৰ পৰা জানিব বিচাৰিম কি ধৰণৰ পদক্ষেপ লৈছে এতিয়া বৰ্তমান আমাৰ ট্ৰেক্টৰ হৈছে গোটেই গড়ৰ যিটো কোনফালেদি বাটটোৱে সি ৰাতি গৈছিলে বা আৰু ৰাতিপুৱা এতিয়া উভতি যোৱা বাটটো আমি চালোঁ এইটো গোটেইটো চাই পেলাই আমি গম পাইছোঁ যে বৰ্তমান এতিয়া ধৰক এই পিটনি এখিনি আছে এতিয়া ইকৰাণী আছে তাতে সোমাই আছে বুলি ধাৰণা কৰা হৈছে আমাৰ এতিয়া আৰু টীম আহি আছে গোটেই ইয়াত 24/7 আমাৰ ডিউটি দিয়া হ'ব আৰু চেষ্টা কৰা হ'ব যে যি বাটেৰে আহিছিলেই সেইটো বাটেৰে তাক উভতাই পঠোৱাৰ চেষ্টা কৰা হ'ব প্ৰথমতে ক'ত দেখিছিলে এইটো প্ৰথমতে আমি ইয়াতে ৰাংখাং বুলি কয় সেইফালে তাত ওলাইছিলে বুলি কৈছিলে সেই তেতিয়াতে আমাৰ গোটেই টীমটো আহিলে ৰাতিপুৱাতে আহি পেলাই আমাৰ এই দিশমুখৰ এই তিনিআলিত
এইটো তাৰমানে তাতে এখন বাহন লিখি আছিলে, সেই বাহনতে সি সোমাই আছিলে। তাৰপৰা আচলতে খেদি উলিয়াই দিয়া হ'ল, উলিয়াই পেলাই পঠিয়াই দিয়া হৈছে। গুলি কেইটা গুলি চাৰি যায় চলোৱা হৈছে। এতিয়া কি ব্যৱস্থাৰ পঠোৱা নাই, এতিয়া এইটো ট্ৰেংকুলাইজ কৰা নহয়, কাৰণ এতিয়া আচলতে গোটেই চিটুৱেশ্যনটো চাইহে ক'ব পৰা যাব যে কি কৰা হ'ব। হয়, এয়া আঞ্চলিক বন বিষয়াৰ ভাষ্য। আৰু ইফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া বিভিন্ন অঞ্চলত বন্যহস্তীয়ে উপদ্ৰৱ চলাইছে। হাতীৰ উপদ্ৰৱৰ বাবে নিশা উজাগৰে কটাবলগীয়া হৈছে গ্ৰাম্যাঞ্চলৰ লোকে। নিশা হলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীৰ লগতে কাৰ্বি পাহাৰৰ পৰা নামি অহা হাতীৰ জাকে গ্ৰাম্যাঞ্চলত উপদ্ৰৱ চলোৱাৰ মাজতে এইবাৰ হাতী সোমালহি এটা ব্যক্তিগত পৰ্যটক নিবাসত। কহৰাৰ 37 নম্বৰ ৰাষ্ট্ৰীয় পথৰ কাষতে থকা চিকুনি নামৰ সেই পৰ্যটক নিবাসটোত বনৰীয়া হাতীয়ে উপদ্ৰৱ চলালে নিশা। এয়া চাওক যি দৃশ্য, সেয়া কেমেৰাত আবদ্ধ হৈছে। হাতী আহিছে সেই পৰ্যটক নিবাসটোত, তাত দাঁতিকাষৰীয়া অঞ্চল, নিশা উজাগৰে কটাবলগীয়া হৈছে স্থানীয় ৰাইজে। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। এইটো মাইথান ষ্টিল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। গৰমে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টিল। ৰাজধানী চহৰ দিল্লীত হৈ থকা জলসংকটৰ পৰা পৰিত্ৰাণ বিচাৰি অনশনত বহা আপৰ মন্ত্ৰী আতিশী বৰ্তমান অসুস্থ। অসুস্থ হৈ পৰিছে আতিশী। 21 জুনৰ পৰা জলসংকটৰ বাবে অনশনত বহি আছিল দিল্লীৰ আপ চৰকাৰৰ জলমন্ত্ৰী আতিশী। বিজেপি শাসিত হাৰিয়ানা চৰকাৰক দিল্লীলৈ পানী এৰি দিয়াৰ দাবীত অনশনত বহিছিল আপৰ মন্ত্ৰী আতিশী। অনশনৰ মাজতে সোমবাৰে হঠাৎ অসুস্থ হৈ পৰা আতিশীক ততাতৈয়াকৈ দিল্লীৰ LNJP হাস্পতালত লৈ যোৱা হয়, ভৰ্তি কৰোৱা হৈছে। LNJP হাস্পতালত বৰ্তমান চুগাৰ লেভেল হ্ৰাস পোৱাৰ বাবে হঠাৎ তেওঁৰ অসুস্থতা বাঢ়ে বা অসুস্থ হৈ পৰিছে বেছিকৈ। আৰু 43 বছৰীয়া মন্ত্ৰীগৰাকীক বৰ্তমান LNJP হাস্পতালৰ ICU ভৰ্তি কৰোৱা হৈছে। বিগত 5টা দিন ধৰি পানীও গ্ৰহণ কৰা নাছিল মন্ত্ৰীগৰাকীয়ে। দিল্লীৰ জলসংকটক লৈ অনিৰ্দিষ্টকালীন অনশনত বহিছিল আতিশী। উল্লেখযোগ্য যে হাৰিয়ানাই পানী এৰি নিদিয়াৰ বাবে দিল্লীত কিন্তু জলসংকটে দেখা দিছে আৰু তীব্ৰ জলসংকট এতিয়া দিল্লীত। আৰু এই মুহূৰ্তৰ আন এক ব্ৰেকিং নিউজ, আৰক্ষী প্ৰহাৰৰ যি ঘটনা, সেই ঘটনাক লৈ প্ৰতিক্ৰিয়া আৰক্ষী আয়ুক্তৰ। News 18ৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশ আৰক্ষী আয়ুক্ত দিগন্ত বৰাৰ। বশিষ্ঠ থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ লগতে সহকাৰী আৰক্ষী আয়ুক্তক বিষয়টো তদন্তৰ নিৰ্দেশনা দিছে। আজি দিনৰ 2 বজাত আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশনা দিয়া হৈছে। 3 উপ পৰিদৰ্শকক আৰক্ষী আয়ুক্তৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ কোৱা হৈছে। হাজিৰ হ'ব লাগিব উপ পৰিদৰ্শক তীৰ্থ ডেকা, পৰাগ বৰ্মন আৰু ধন তামুলী। 3জন বশিষ্ঠ থানাৰ উপ পৰিদৰ্শকে তেওঁলোকে সুৰাপান কৰি বেয়াকৈ মাৰপিট কৰিছিল বশিষ্ঠৰ 3জনকৈ যুৱক আৰু আনকি এগৰাকী মহিলাৰ গাটো হাত দিয়াৰ অভিযোগ, অৰ্থাৎ মহিলাগৰাকীকো প্ৰহাৰ কৰাৰ অভিযোগ। আৰক্ষী উপ পৰিদৰ্শক কেইজনে এগৰাকী মহিলাকো যিহেতু প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে, এই মুহূৰ্তত এই গোটেই ঘটনা আচলতে পোহৰ লৈ অহাৰ পিছতে আৰক্ষীৰ প্ৰহাৰৰ এই ঘটনাটোক লৈ এফালে প্ৰতিক্ৰিয়া দিছে আৰক্ষী আয়ুক্তই। News 18ৰ বাতৰিৰ পিছতে তদন্তৰ নিৰ্দেশ দিছে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। তাতে কালি ৰাতি আমাৰ আৰক্ষী 3জনমান মানুহ গৈছে, গৈ পেলাই তাতে কিবা গা ধোৱালৈ কাজিয়া এটা হৈছে। গতিকে আমি চাই আছোঁ, এইটোতো দোষী যি হ'ব সি শাস্তি পাব। তেওঁলোকে কিবা ৰাতি 2টা বজাত গা ধুব গৈছে বুলি কৈছিলে, তাতে কোনোবা ল'ৰা দুটাই আহি পেলাই দাবী ধমকি দিছিলে। কিন্তু একচুৱেলি প্ৰথম ঘটনাটো হ'ল তেওঁলোকৰ এটা, হয়তো তেওঁলোকেও নাজানে কোন কি পক্ষ হৈছিলে, যিহেতু তেওঁলোকো আৰক্ষীৰ পোচাকত নাছিল। গতিকে হয়তো ভুল বুজাবুজি বা এনেকুৱা কিবা প্ৰথম অৱস্থাত তেনেকুৱা হৈছিলে, কিন্তু পিছত যিটো মাৰপিট ঘটনা হৈছে, কিবা কোনোবাই দুখ পাইছে, ইঞ্জিয়ৰ্ড হৈছে, গতিকে যি ধৰণৰ আইনগত ব্যৱস্থা হ'ব তেনেকৈ সুৰা সেৱন কৰি আছিলে বুলি অভিযোগ উত্থাপন, তেনেকুৱাটো এতিয়ালৈকে আমি পোৱা নাই। ডিউটিত আছিলে নেকি 3 বিষয়া? ডিউটিতে চাওক, পুলিচৰ কালি যিহেতু অম্বুবাচী মেলা চলি আছে, তাতো আছে, ডিউটিটো আছে, ডিউটিত নাই বুলি মই ক'ব নোৱাৰোঁ। কিন্তু তেওঁলোকে কিয় তাত গৈ তেনেকৈ গা ধুব গ'ল, সেইটো তেওঁলোকক সোধপোছ কৰিলে পুনৰ গোট পোৱা যাব। তেওঁলোকৰ দোষী পোৱা যায় ডেফিনেটলি লোৱা হ'ব, এইটো ঊৰ্ধ্বতন কৰ্তৃপক্ষক আমি অৱগত কৰিছোঁ।
নর্মেল মানুষের হওয়া কাজিয়া নিচিনাকে হয়েছে যেহেতু ইউনিফর্মত নাছিল বলে কয়ে আছে গতি তাত মহিলা পুলিশ বা মহিলা পুলিশ আছে না নাই সেটা তার কথা না। আর ইফালে অম্বুবাসী মেলার কথা, অম্বুবাসী যেহেতু এটা যথেষ্ট সংখ্যক লোকের ভিড়, চারিওফালের ভক্তর সমাগম ঘটিছে, কিন্তু এই মুহূর্তে একাংশ বাবার কিন্তু ক্ষোভের কথা আছে পোহরলে। এক প্রকার যেহেতু আধ্যাত্মিক পরিবেশ, বিভিন্ন প্রান্তর সাধু সন্ত সকল আহিছে কামাখ্যা ধামত, তাত আশি বিচারিছে, লাখ লাখ ভক্তরে উঠপ থপ নীলাচলর বুকু, কিন্তু তার মাজতে একাংশ বাবা একাংশ সাধু কিন্তু কিছু অসন্তুষ্ট। কি হয়েছে সবিশেষ জানিম, জ্যেষ্ঠ সাংবাদিক দীপাঙ্কর দাস আছে আমার সঙ্গে এই মুহূর্তে কামাখ্যারপরা পোনপটীয়া সম্প্রচার। দীপাঙ্কর, কি হয়েছে? গীতাশ্রীর একটা বৃহৎ অঘটন বলে কইসু, আর এই অঘটনটি সচাকই খুব লজ্জানত করেছে এই ঘটনায়। কারণ অম্বুবাসী মেলাত প্রতিবাদ মুখরে পরিস্থিতির সৃষ্টি হয়েছে, আর এই মুহূর্তে দেখাইছো হাজার হাজার সাধু সন্তই বর্তমান এইদরে ঘেরাও করেছে। আর কিছু হতাহতির খবর পাইছো আমি এই মুহূর্তে। আন্দোলন সরকার ঘুষখোর, সরকার ঘুষখোর, পুলিশ প্রশাসন হায় হায়, পুলিশ প্রশাসন হায় অভাবনীয় পরিস্থিতি। আর এইদরে মূল গেট বন্ধ করে দীপাঙ্কর অসন্তুষ্টির কারণ গীতাশ্রী মূল প্রবেশদ্বার বন্ধ করে দিয়া হয়েছে। কোয়া হয়েছে যে আরক্ষিয়ে হারাসমেন্ট করেছে, পরিচালনা সমিতিয়ে যেধরণে সুবিধা দিয়ে প্রতি বছরে এই সুবিধারপা বঞ্চিত হওয়ার কথা কৈছে। কিন্তু অকস্মতে কোরপরা ইমান সাধু সন্ত বা বাবা এইদরে একটা হঠাৎ একটা সিদ্ধান্ত উপনীত হয়ে এই ধরনের কার্যসূচী লোক সচাক আচরিত। আর বাহিরত আমি দেখাম যে হাজার হাজার প্রায় কোয়া হয়েছে যে আজির দিন প্রায় পাঁচ লক্ষাধিক ভক্তর সমাগম হয়েছে বা সমাগম হব, কিন্তু তার মাজতে এয়া মূল প্রবেশদ্বার শক্তিপীঠর তাতে এই ধরনের একটা অভাবনীয় পরিস্থিতি। একাংশ বহি পড়েছে, একাংশ ঠিয় হয়ে সমগ্র প্রক্রিয়াটকে এইবার অম্বুবাসীর যে পরিচালনা সমিতি বা সরকার প্রশাসনক এক প্রকার সমালোচনা করা দেখবলে পাওয়া গেছে। কথা পাতে দীপাঙ্কর অসন্তুষ্টি কত যেহেতু খুব ব্যক্ত করেছে, অসন্তুষ্টি কত বা কি বেয়া পাইছে? হতাহতির পরিবেশ মন্দিরের চৌহদর পরিবেশ নয়, আমি কথা পাতি আছো, কথা পাতি আছো, এনেকা আলোচনা করবলগা কারণ কি? চাও এটা ভিড় হয়েছে, গতি কিবা এটা হয়েছে, আমি কথা পাতি আছো, সম্মানত কথা পাতি কিনা কথা পাতি আমি কই আছো, আপনার জানাই ইমান ডাঙর মেলা এখন আমি গোটাই শান্তিপূর্ণভাবে করার চেষ্টা করি আছো। শান্তি ঠাইতে অশান্তি হয়েছে না, একো অশান্তি হওয়া না, আমি কথা পাতি গেট বন্ধ কথা পাতি গেট বন্ধ পাঁচ মিনিট দিয়ক, পাঁচ মিনিট দিয়ক পরিচালনা সমিতির একাংশ সচাকই লাজ লাগিছে আজি প্রতিজন অসমবাসীক লজ্জানত করা একটা ঘটনা। আর মূল প্রবেশদ্বার বর্তমান বন্ধ করেছে সাধু সন্ন্যাসী, আর এই ধরনের পরিস্থিতি পলাশে দেখাই আছে এই মুহূর্তে যে সচাকই আমি আর কথা পাতিম, গেটের সম্মুখের পরিবেশ দেখাম, আরক্ষী আর সাধু সন্তর মাজ হতাহতির পরিবেশ। দীপাঙ্কর
হল কি হল আমরা মিট না বালে হ্যাঁ আমার মোর হাদুর বহুত বেয়া বেয়া কাম চল পড়ি আছে হাদুর আওয়াজ বে গেট পাস ইবেলা পুরা আমরা মানে নাগা হাদু আহে নাগা হাদুর কারণে ইমান মেলা হয় হে নাগা হাদু ডিস্টার্ব দি আছে আবা এ মারপিট মারপিট হইছে মারপিট হইছে কিটা শ্রী আমি আপকে শো দেখো আগলে যাব বড় নাই সব দেশ কে লিয়ে করতে হ্যাঁ দেশ কি সেবা করতে হ্যাঁ দেশ কে লিয়ে তাপ জপ सभी जो करते हैं ये देश के लिए करते हैं तो हमको हर गेट में तकलीफ दिया जाता है हर गेट में धक्का बुक्का दिया जाता है हर गेट में गाली गलौज किया जाता है हमारे ऊपर अत्याचार कर रहे हैं हम तो श्री पंचनाम पंचदश नाम जूना अखाड़े के नागा है हमारा दादा ये सोल्यूशन परेशान करते हैं पाकिस्तान हर जगह सोल्यूशन सोल्यूशन की विचार है अधिकारी का ही बोला कि वो मंत्री आही बोला कि वो पुलिस आही बोला कि वो मोर जेटु डिस्टर्ब है जेटु डिस्टर्ब ना कर ले हो इसलिए मंत्री जयंत मल्ला बरुआ हस्तक्षेप विचार से ही मुहूर्त तो यह कल हाथ बंद क्या बोलेंगे अलग होता है अपना अपना एक शासन होता है अखाड़े का उस शासन से चले तो ठीक है आने नहीं दे रहे जाने नहीं दे रहे शासन है आपका भी एक शासन है क्या बोलेंगे इस सिचुएशन के लिए कोई बीमार हो रहा है तो भी ऊपर नहीं आने दे रहे हैं हम लोग लेट हो रहे हैं ट्रेन के कारण अखाड़े के लोग उनको ऊपर नहीं आने दे रहे हैं यहाँ के वरिष्ठ संतान है उनको ऊपर नहीं आने दे रहे मतलब हम रात भर वहाँ चलने का प्रॉब्लम है आप लोग का और क्या क्या प्रॉब्लम है पैदल नहीं आने ही नहीं दे रहे पैदल भी नहीं आने दे रहे 9-10 बज रही है तो 9-10 बजे के बाद 9 बजे के बाद तो रात भर वहाँ पड़े रहे हम रात किसी को भी फोन करो कोई नहीं आने दे रहा किसी को बोलने से भी वो नहीं सुन रही है कोई महात्मा का फोन भी नहीं रिसीव कर कुछ नहीं कर रहे हैं आने नहीं दे रहा है দীপাংকৰ সম্ভৱতঃ নিশা নিশা যোৱাটো ওপৰলৈ উঠাটো বন্ধ প্ৰশাসনে আগতে হয়তো বন্ধ কৰাৰ কথা কৈছিলে দীপাংকৰ খোজকাঢ়ি অহাৰ যিটো এটা পৰিক্ৰমা চলোৱা গৈছিল তেনে সময়তে একাংশ সাধুসন্ত তেওঁলোকে আহিছে কিন্তু কিছু অংশক বাধা কৰা বুলি তেওঁলোকে অভিযোগ কৰিছে কিয় বোলেংগে প্ৰশাসন জিম্মেদাৰ হে ইছকা হ্যাঁ প্ৰশাসন কিয় বোলেংগে কিয় অসুবিধা কিয় আপোনাৰ কা हम लोगों को परेशान करते हैं समय महादेव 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 क्या हुआ प्रॉब्लम क्या हुआ प्रॉब्लम हुआ कि साधु संतों का पुलिस प्रशासन एकदम नहीं मानता है बहुत मारता है पुलिस प्रशासन क्यों मारेगा पुलिस प्रशासन हाय हाय पुलिस प्रशासन हाय तो छोड़ेंगे नहीं पहले हम कुछ कहते नहीं है कहाँ से है आप लोग अरे ऐसा क्यों करने पड़ा पूरे बाहर से आए हुए हैं कितना होगा आप लोग का संख्या कितना होगा 10,000 2,000 और संख्या तीन उठा श्री এয়া মূল প্ৰৱেশদ্বাৰ অম্বুবাচী মেলাত বৰ্তমান বন্ধ কৰি দিছে 10,000তকৈ অধিক সাধু সন্তই য'ত আৰু পুনৰ বহি কৰিছে আৰক্ষীয়ে বাৰম্বাৰ তেওঁলোকে বুজাব চেষ্টা কৰিছে কামাখ্যা দেৱত্বৰ বৰ্ডৰ যিসকল বিষয়ববী আছে যি দলৰ সমাজ আছে তেওঁলোকে যিসমূহ জ্যেষ্ঠ সাধু সন্ত আছে তেওঁলোকক এই মুহূৰ্তত আলোচনাত মিলিত হৈছে গতিকে এই সিদ্ধান্ত কিমান সময় লাগিব আলোচনা কৰিবলৈ কি সিদ্ধান্ত উপনীত হ'ব হ্যাঁ নিশ্চয় আমি আপুনি আপুনি যেহেতু একেবাৰে গেটৰ কাষত হেয়া মূল দুৱাৰৰ কাষত যেহেতু আপুনি উপস্থিত আছে সেইফালেৰে ভিতৰলৈ সোমাই যায় সেইখন দুৱাৰত বৰ্তমান যিহেতু আমি দেখিছোঁ যে তাত সকলো বহি পৰিছে আগলৈ কোনো যোৱা নাই বা তাত আৰক্ষী প্ৰশাসনৰ লোকক তাত দেখিছেনে নিশ্চয় বাহিৰত আমি গৈ আছোঁ গীতাশ্ৰী পৰিৱেশ আমি দেখুৱাই আছোঁ কাৰণ এটা খুব লজ্জাজনক ঘটনা খুব এটা দুৰ্ভাগ্যজনক ঘটনা আৰু এই ঘটনাটোক লৈ পুনৰ কৈছোঁ যে এই ধৰণৰ এটা পৰিস্থিতিৰে এই মুহূৰ্তত উদ্ভৱ হৈছে আৰু বাহিৰত আমি দেখিছোঁ যে আৰক্ষী প্ৰশাসনৰ লোক আহিছে আৰু তেওঁলোকে অভিযোগ কৰিছে যে যি তেওঁলোকে সা সুবিধা পাব লাগে সেই সা সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হৈছে কিয় মানেংগে আমি পুলিচ লোককো আপ লোক সমজা ৰহা হে হ্যাঁ কিয় বোলেংগে সাধু সমাজ সে যো অন্যায় হো ৰহা হম নহীঁ সহেংগে हम नहीं सहेंगे कोई नहीं मर रहा कोई सहयोग नहीं है हमारा साधु मर रहा के मैं मर रहा कोई पुलिस का सहयोग नहीं मिला नहीं सुनता है हम भी अपना काम करना स्टार्ट करेंगे क्योंकि यह सनातन धर्म का प्रशासन हमारी बात को पुलिस ने मारा हम लोगों को कितना लोग को मारा कहाँ मारा क्या हुआ साधु संतों को यहाँ पे मारा गया उनका आधार का हमारा साधु पेशेंट है उसको ले जाने में करने में बल्कि पेशेंट को लेके आ रहे हैं तो हमको भी घंटों कड़ा बाहर बोली व्यक्ति देखवा लेसो पोला से देखवा वो शासन का और यहाँ के किसी का भी सहयोग हमको नहीं मिल रहा किसी भी चीज का इसलिए हम धरने पे बैठे
সহযোগিতা নকৰ আৰু আজি দেখিছো আমি হাজাৰৰো অধিক হাজাৰ হাজাৰ তাত আচলতে সাধুসন্ত বহি পৰিছে সেয়া তেওঁলোকৰ অসন্তুষ্টি ব্যক্ত কৰিছে দীপাংকৰ নিশ্চয় আমি মই দেখিবলৈ সক্ষম হৈছো আৰক্ষীৰ শীৰ্ষ বিষয়া আহিছে আহি তেওঁলোকক যিটো বুজোৱাৰ এটা প্ৰক্ৰিয়া থাকে সেই প্ৰক্ৰিয়াৰ মাজত তেওঁলোক ব্যস্ত আছে কিয় বলেংগে यहाँ पे जो कुछ हुआ है जो माँ कामाख्या धाम पे जो भक्त आया है वो पुलिस प्रशासन के काम था क्या उसको देखभाल करना काम था पुलिस को मारने के इंचार्ज नहीं दिया है पुलिस ने साधु बाबा हो कोई किन्नरा कर सब की डांटे चला रहे पुनर वही पड़ी से पलास पलास वही पड़ा दृश्य देखवाई से पलास पलास मूल गेट खन देखो पलास গীতাশ্রী পরিবেশ দেখাইছো এই মুহূর্ত আরক্ষে বারম্বার বাধা দিবলৈ চেষ্টা করে আছে আর এই মুহূর্তলৈকে আমি যে খবর লাভ করছো যে যুক্ত কামাখ্যা মন্দিরলৈ অহা যে পথ এই পথত বর্তমান হাহাকার পরিস্থিতি হয়েছে কারণ সাধারণ যে দর্শনার্থী থাকে ভক্ত থাকে আগবাড়ি আহিব পৰা নাই যুক্ত রাস্তাত একটা অভাবনীয় পরিস্থিতি আমি খবর লাভ করছো গতি কিয় বলেগে এই পথকে বারে মে গুরুজি কিয় বলেগে প্রশাসন সে নিবেদন হ্যাঁ प्रशासन से यही निवेदन है कि शांतिपूर्वक कार्य करें यहाँ महात्मा भजन तप ज्ञान इसके लिए आते हैं और सुचारू रूप से व्यवस्था को चलाए नहीं तो ये दशनामी अखाड़ा मुगलों शासन से लड़ते रहे आज भी इनको कोई कंट्रोल नहीं कर पाता है वॉरियर्स है ये ओम नमो नारायण एक बड़ा भरा संख्या में आप लोग मौजूद है कितना होगा आपका टोटल में अगर 15 लाख अभी यहाँ पे कितना है यहाँ 1 लाख से ऊपर इकट्ठे हो जाएंगे एक फोन पे कंदराओं से निकल के महात्मा आते हैं घरों से आश्रमों से हर हर महादेव जैसे देश के लिए आर्मी है वैसे धर्म के लिए नागा साधु है और जी अकल साधु हंटर की मुरब्बी थके बातें जी परिचालना करा जी एन समिति जी प्रक्रिया प्रक्रिया प्रतिगढ़ मुरब्बी লোকে বর্তমান এই নেতৃত্ব দিছে ওলাই আহিছে আহি গোটেই সিস্টেমটো কিছু হয়তো সুবিধাজনক বা ভাল পোৱা নাই আমি আমি যিখিনি বুঝিবলৈ সক্ষম হৈছো দীপাংকৰ তাত অসন্তুষ্টিৰ কথা যেহেতু কৈছে আৰক্ষীৰ ফালৰ পৰা কিছু আচলতে মাৰধৰ কৰা হৈছে তেনেকুৱা ধৰণৰ কিছু অভিযোগ আনিছে আৰক্ষীৰ ফালৰ পৰা যদি কিছু প্ৰতিক্ৰিয়া যদি পায় দীপাংকৰ আৰক্ষী হয় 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 গীতাশ্রী মই কৈছো যে আৰক্ষীয়ে প্ৰহাৰ কৰাৰ ঘটনাৰ এটা অভিযোগ উত্থাপন হৈছিলে যোৱাকালি সেই ঘটনাটো ঘটিছিল যে আৰক্ষীয়ে কেইবাজনো সাধুসন্তক প্ৰহাৰ কৰা বুলি এটা খবৰ ওলাইছিলে আৰু তলৰ পৰা যিটো খোজকাঢ়ি অহাৰ পথ সেই পথেৰেও সাধুসন্তক আহিবলৈ মানা কৰা হৈছে বন্ধ কৰি দিয়া হৈছে গতিকে তেনে সময়ছোৱাত তেওঁলোকে এই ধৰণে এটা প্ৰতিবাদ কৰিবলৈ আজি এক সিদ্ধান্তত উপনীত হৈছে আৰু হঠাৎ কোনো আগজাননি নোহোৱাকৈ क्या बोलेंगे हमें हमारा न्याय मिलना चाहिए हमें हमारा जो है हम साधु सन्यासी बहुत लंबे आते हैं हम माता जी को मिलने के लिए हमारी मांगे पूरी करो बस नहीं चाहिए क्या बोलेंगे सारे सिस्टम के बारे में क्या बोलेंगे सिस्टम का रात को जो हमारा गुरु जी गुरु महात्मा गए थे नीचे गए थे हम भी गए थे हमारा प्रशासन ने हम लोग हम इसको बता रहे जो हम जुना अखाड़े से हैं हम लोग को बार बार पूछ रहे तो हम लोग को नहीं छोड़ रहे हैं वो हम लोग को धक्का भी क्या कर वो लोग मारा पुलिस वाले ने हमारा गुरु जी धक्का मुक्की कर रहे हैं हमसे मारा मारा নিবৃত্তি নিবৃতি আছে নিবৃতি থকার পূর্বে এয়া কামাখ্যা মার মন্দির সঁচাকৈ দুঃখ লাগিছে সাধু হন্তই আজি প্রতিবাদ করবলগিয়া হয়েছে আর ইয়ার বাবে দায়ী কোন যদি আমি চাও আরক্ষী প্রশাসন বা সরকারের ব্যবস্থাটো খুব দাবি করেছে যে অতি সুচারুরূপে অতি সুন্দরভাবে ব্যবস্থাটো রূপায়ণ করেছে কিন্তু বাস্তবর ছবি এইখন এইখন এখন বাস্তবর ছবি আজি প্রতিবাদ করবলগিয়া হয়েছে বলিয়ে বলিয়ে मुख्यमंत्री को बुलाया जाए जब ही हम हटेंगे धरने से हटेंगे जब ही मुख्यमंत्री आएगा मुख्यमंत्री को बुलाया जाए पुलिस प्रशासन का यहाँ पे हमको जुल्म बर्दाश्त नहीं हो रहा ये पुलिस प्रशासन हम पे जोर जबरदस्ती मारता है पूछता है हमको तकलीफ देता है मुख्यमंत्री को बुलाया जाए ये बोल रहे हैं कि सीएम को बुलाना चाहिए सुविधा हमारा नागा समाज रात को तबीयत खराब हुई हॉस्पिटल जाने के लिए एम्बुलेंस नहीं हम लोगों को जाने नहीं दिया गया उधर से वापस आए हुए कुछ साधु समाज था उनको मना ही किया गया हम सनातन धर्म की रक्षा करने वाले मैं साधु हूँ
আলোচনা চলি আছে, কিহর আলোচনা চলি আছে আমি প্রশ্ন করছো। হঠাৎ এই ধরনের একটা অম্বুবাসী মেলার এই ধরনের একটা পরিবেশ সঁচাকৈ দুর্ভাগ্যজনক। দীপাঙ্কর, অকমান যদি আপনি ভাষ্য বা আমি যদি কথোপকথন শুনো যে আলোচনা আসলে করেছে, সম্ভবত যাবলে দিছে, সম্ভবত যাবলে দিছে দীপাঙ্কর, প্রত্যাহার করা হয়েছে আন্দোলন। মই জনাম জনাম গীতাশ্রী, আপডেট আহিব, আপডেট আহিব। ইয়া হুয়া গিয়া আৰু অব্যাহত আছে, প্রতিবাদ অব্যাহত থাকিব। তেওঁলোকে কিছু আলোচনা কৰিছিলে, কিন্তু আলোচনাৰ কোনো সুফল অহা নাই, আলোচনাৰ কোনো সুফল অহা নাই। ঠিক 1 বজাৰ পৰা আৰম্ভ হয় এই প্ৰতিবাদ, প্ৰায় 1 ঘণ্টা হবলে বাকী, কিন্তু পুনৰ এটা এই ধৰণৰ পৰিস্থিতি। কিয়া হোৱা আমি ফিৰ প্ৰটেষ্ট প্ৰটেষ্ট চলতা ৰহেগা। এইসা হে ये सनातन धर्म के रक्षक नागा सन्यासी। हम बात करेंगे, बात करेंगे आपसे, आपसे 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 थोड़ा बात करेंगे। क्या किसी दलय समाज आलोचना कर गीताश्री, तार पद कि सिद्धांत है? कारण भबा बाबा के साथ बदसलूकी की किए, बाबा लोग को हॉस्पिटल जाने आने में परेशान कर दिया, बाबाओं को अपने अखाड़े में आने नहीं दे रहे, गाली बेइज्जती करते हैं ये पुलिस प्रशासन। इसके विरुद्ध में नागा सन्यासी अपने धर्म बचाने के लिए मर मिटेंगे। इसके बाद दो लोग कुछ कुछ बोलेगा, बोलेगा रुके दीपक की बात। कोई मिसअंडरस्टैंडिंग अगर हो गया है, हम लोग का आपस में कुछ ऐसा हो गया है, तो हम इसके लिए क्षमा मांगते हैं, अगर हो गया तो। और बात है ये कि जो बाद में जो अभी से पूरी व्यवस्था को हम लोग देखा है, और पूरी हम लोग जो भी बोला है, जो भी प्रॉब्लम मिला है, जो भी समस्या मिला है, हम पूरी तरह से उसको समस्या को समाधान करेंगे। इसके लिए आप लोग को जो भी कष्ट मिला हम क्षमा मांगते हैं, लेकिन अभी से कोई नहीं मिलेगा, सब अच्छे से अच्छा व्यवस्था किया जाएगा। इनका बातें भी सुन लिया है, जो भी बात बोला है उसको पूरी किया जाएगा, अभी से कोई दिक्कत नहीं होगा। राजो हुआ क्षमा खुशी से, राजो हुआ क्षमा। हम ৰাজহুৱা ক্ষমা খুজিবলৈ বাধ্য হৈছে, কিন্তু কি হব, কি হব ইয়াৰ ফলাফল, কি হব সম্ভৱতঃ ভুল বুজাবুজি এটা কিবা হৈছে, আৰু ভুল বুজাবুজিৰ কথাই দীপাংকৰ, ভুল বুজাবুজিৰ কথা কামাখ্যা প্ৰতিপক্ষৰ ফালৰ পৰা কোৱা হৈছে। গীতাশ্রী, কিছু আমি দেখিলো দৃশ্য য'ত কামাখ্যা দেৱত্বৰ বোর্ডৰ ফালৰ পৰা তেওঁলোকে ৰাজহুৱাকৈ ক্ষমা খুজিছে, অর্থাৎ ইয়াতকৈ কোনো লাজৰ বিষয় নাথাকে, ৰাজহুৱাকৈ ক্ষমা খুজি তেওঁলোকে সাধুসন্তক সন্মানটি কৰিবলৈ তেওঁলোকে বাধ্য হৈছে। তেওঁলোকে কৈছে যে যদি কিবা আমাৰ ভুল হৈছে তেতিয়া তেওঁলোকে ক্ষমা কৰি দিয়ে যাতে। আৰু তাৰ পিছৰ দৃশ্য, সাধুসন্তসকল ওলাই আহিছে, আহি তেওঁলোকে সেই স্থান বৰ্তমান ত্যাগ কৰা আমি পৰিৱেশ দেখিছোঁ। তেওঁলোকে কিছু আগুৱাই আহিছে, আহি মন্দিৰৰ যিটো পৰিক্ৰম কৰা যিটো ঠাই, সেই ঠাইত তেওঁলোক আহি বৰ্তমান ইয়াত উপনীত হৈছে, আহি কি সিদ্ধান্ত হয় তেওঁলোকৰ কিছু নিশ্চয় লক্ষণীয় হ'ব। গীতাশ্ৰী, আমি ভিজুৱেল দেখুৱাই আছো নিশ্চিত ৰূপত। এই ধৰণৰ অভাৱনীয় এটা পৰিৱেশ হয়তো আগতে কাহানিও তেনেকৈ হোৱা নাই কামাখ্যাৰ সেয়া যিখিনি মূল ঠাই, তাত প্ৰতিবাদ হৈছে বা তাত প্ৰতিবাদমুখৰ হৈ পৰিছে, আৰু যি আখাৰা থাকে তাত আচলতে আখাৰা বিভিন্ন সাধুসন্ত সেই আখাৰাৰ সৈতে জড়িত, তেওঁলোকৰ হোমযজ্ঞ চলে, কিন্তু তাৰ মাজতে কিছু তেওঁলোকৰ যিটো অভিযোগ যে প্ৰশাসনৰ ফালৰ পৰা তেওঁলোক কিছু আতিশায্যৰ সন্মুখীন হৈছে। আমি আৰক্ষীৰ সংখ্যাও দেখিছোঁ, ভালেখিনি আৰক্ষীৰ লোকো তাত আছে উপস্থিত, দীপাংকৰ উভতি গৈ আছে এতিয়া সাধুসন্ত, সম্ভৱতঃ তেওঁলোকৰ সমাধান ক্ষমা খোজাৰ পিছত স্কাউট গ্রুপ বালা বাবা লোক পেহচান নাই পাতা নাই ক্যা পাতা নাই কার্ড ভি লে লেতা হ্যায় উসকো উপর পোহার ভি করতে হ্যায় আর দো চার ফর্জি সাধু जो साधु को कोई दाम नहीं है, वो नागा बाबा नहीं है, वो झूठ मूठ घूम रहा है, इसलिए वो जैसे समाज का अंदर कलुषित मुक्त करने के लिए ओरिजिनलिटी चाहिए, डुप्लीकेट साधु ऐसा करके नागा बाबा को नाम में घूमेगा तो नागा बाबा को क्या होगा।
हम लोग 11 साल उम्र का फकीर है और वो लोग घर गृहस्थी सब कुछ करते हुए मंदिर में आके विभूति चढ़ा के जांघिया पढ़ के घूमेगा, हम लोग कैसे करके साइन कर लेंगे? इसलिए हम लोग का प्रतिवाद है। अभी सोल्यूशन निकल गया, निकल गया, निकल गया। প্রতিবাদ যে কার্যসূচী আছিল সেয়া প্রত্যাহার করা হয়েছে আর গীতাশ্রী সচাকই আধা ঘন্টা সময়ের যদি আমি চাও তাহলে এই ঘটনায় কিন্তু সর প্রতিক্রিয়া সৃষ্টি করব চৌদিকে, কারণ প্রথমবার এই ধরনের দৃশ্য দেখিছো আর কামাখ্যা মন্দির পরিচালনা সমিতিয়ে এই বিষয়টুক সচায় কিদরে নাক উলিয়াব, কিদরে সমগ্র বিষয়টি স্পষ্টীকরণ দিব সেয়া নিশ্চয় কিন্তু অসুস্থ হয়ে পড়ব হাসপাতাললৈ নিয়ার এম্বুলেন্সের ব্যবস্থা না থাকবে তাতক আর কি দুঃখের কথা থাকবে, কারণ সরকারে বা বা লৈছে অম্বুবাসী মেলা পাতিছে, পর্যটন বিভাগে কোটি কোটি টাকা মুকলাই দিছে, কিন্তু গ্রাউন্ডত কি হয়েছে? কামাখ্যাত সাধুসকলে যি ধরনের প্রতিবাদ করেছিল বা অসন্তুষ্টি ব্যক্ত করেছিল নিজের নিজের ঠাইলে উভতিছে। Strong money. Might and steel.